Welcome to Travel HHT. আমি উপস্থিত হয়েছি বেলতলা সার্চত, ভিতরে প্রবেশ করেছো। মোর সীমান্ত আর দুজনী বান্ধবী আছে। সজাই পড়া চলছে চারিওফালে। আমি তারপর আসিম খালো সুমিতা মাস্কখন মুখত লগাই আছে। তারপর আমি ফাস্টফুডলৈ গেলো, চিকেন চাউমিন আর এগ চাউমিন আমি চারিওজনে খালো। অলপ মই ৰখিব লগা হ'ল। সীমান্ত মোবাইলত ব্যস্ত। আজি বৰদিন বলে বহুতো ফি দেখা গৈছে। চাওমিন আহি গ'লে খাবলৈ আৰম্ভ কৰি আৰু চাওমিন খোৱাকটন খাই আছে। তাৰপিছত আমাৰ এ টি এম পইচা উলিয়াব, বহুত পইচা আছে তাই। তাৰপৰা আহি ৰাজধানী মাজুলীলৈ বেটাৰী ৰিক্সাত যাত্ৰা কৰিলোঁ আৰু আহি আছোঁ। বহুত ভিৰ, সেইবাবে বহুত সময় লাগিছে। আমি আহি আছোঁ গণেশগুৰি অভিমুখে। আগৰ ফালে ধুনীয়াকৈ বৰদিনবলৈকে সজাইছে, দোকান পোহাৰবিলাকো সজাইছে। গাড়ি মটৰৰ যথেষ্ট ভিৰ দেখা গৈছে আৰু আমি গণেশগুৰি মন্দিৰৰ পৰা ৰুমলৈ যাত্ৰা কৰিলোঁ।